হেল্ল' ফ্ৰেণ্ড, মই এতিয়া তেজপুৰ বৰবিল গাভৰ নদীত আছোঁ। এই দেখিছেনে, আমি নদীৰ ফালে ফুৰিবলৈ আহিছোঁ। এই নদী গাভৰ নদী আপোনালোকে দেখি পাইছেনে? এই চাওকচোন দৃশ্যটো কেনেকুৱা। একাঁঠু পাৰ হ'ব দেখোন পানী। ভয়ে ভয়ে পাৰ হৈ আছোঁ। আৰু এটা কথা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ। ইয়াত নদীত পাৰ হওঁতে মানে কি হয়, ভৰি খোজটো দিয়াৰ লগে লগে ভৰিবোৰ বহি যায়। সেইটো কাৰণে এটা জেগাত ভৰিটো মানে ৰাখিব নোৱাৰি। সেইটো কাৰণে মইতো তেনেকৈ নদীত কোনোদিনে পাৰ হোৱা নাই, আজি প্ৰথমবাৰ। দেখি পাইছেনে, মোকতো ভয়ে লাগি আছে মানে পাৰ হ'বলৈ। সেইটো চাইডত পানী বেছি আছিলে, তাৰপৰা তেনেকৈ আৰু লাহে লাহে পাৰ হৈ আহিলোঁ আৰু। যেনেকৈ নহওক, ভাল লাগিছে, ইণ্টাৰেষ্টিং বাৰু। লাইফত চব বস্তু ট্ৰাই কৰিব লাগে। আপোনালোকে চাই থাকিব ভিডিঅ'টো, কি কি ইয়াত আছে চব দেখি পাব আপোনালোকে। আৰু এটা বস্তু, এই বালিটো আপোনালোকে যিটো দেখি পাই আছে, এইটো যদি বেছি টাইম আপোনালোকে ৰখি থাকে, দেখিছেনে? দেখিছেনে কেনেকৈ বস্তুটো সোমাই গৈছে? দেখিছে, মই দেখুৱাই আছোঁ ৰ'ব। দেখিছেনে বস্তুটো কেনেকৈ সোমাই গৈ আছে মানে? এই ইয়াত চাব, ইয়াত চাব, মাটিটো ইয়াত পেল পেলাই টাইপৰ। ইয়াত দেখিছেনে, কেনেকৈ সোমাই সোমাই গৈ আছে? এইটো প্লগ বুলি কয়। এইটো বেছি টাইম ৰখি থাকিলে ইয়াত নিজে নিজে মোৰ ভৰি গৈ আছে। দেখিছেনে, নিজে নিজে গৈ আছে, ভিতৰৰ ফালে নিজে গুচি যায়। এয়া কিমান সোমালে মোৰ ভৰি চব। সেই তেনেকুৱা কথা, এইবোৰৰ পৰা ডেঞ্জাৰ, এইবোৰৰ পৰা বাচি থাকিব। এই গাভৰু নদীটো সঁচাকৈ বহুত ডাঙৰ দেই, আপোনালোকে চাই দেখি পাইছেনে? দেখিছেনে, বিৰাট ডাঙৰ। এইটো পানী হ'লে বৰ্ষা দিনত আপোনালোকে নিজে অনুভৱ কৰি চাব কিমান পানী হ'ব পাৰে, বহুলোকে পানী হ'ব পাৰে। ধেমালিনী, ইয়াৰ পানীটো দেখি পাইছেনে? একেবাৰে চফা পানীটো, একেবাৰে পানীটো চফা, ফিল্টাৰ, কি ধুনীয়া চফা পানীটো। ধৰিবই নোৱাৰি এইটো পানী, নে কি ধৰিবই নোৱাৰি, একদম চফা হৈ আছে। দেখিছেনে, একদম মানে ফিল্টাৰ হৈ আছে পানীটো। আৰু আমি লাহে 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 কৰি কৰি এই নদী পাৰ হৈ আহিলোঁ। এইটো পাৰত আছিলোঁ আমি, নিজৰ এইটো ছাইডত মানে ফ্ৰণ্ট ছাইডত মানে আহি পালোঁ, মানে এইটো পাৰৰ পৰা সেইটো এইটো পাৰত আহি পালোঁ। দেখি পাইছেনে, আমি মহ খুটি আহি পালোঁ। আমাৰ এইটো আমাৰ সৰু ঘৰৰ মহ খুটি, গোটেইকেইটা মই সিহঁতৰ বাৰু। আমি এতিয়া আহিলোঁ সৰিয়হবাৰী। এয়া গোটেই মাটি হাল বহাই থৈছে মানুহকেইটা, দেখিছেনে? গোটেই হাল বহাই থৈছে এতিয়া সৰিয়হ লগাবৰ কাৰণে। গোটেই এইটো মাটিবোৰ হাল এই মহকেইটা গোটেই আমাৰ লগাবৰ কাৰণে, শহুৰ ঘৰৰ হয়, সৰিয়হ লগাব কেইদিনৰ পিছত। গোটেইকেইটা মই সিহঁতৰে মানে ঘৰত এতিয়া নাভাজে, এতিয়া ধান হোৱাৰ কাৰণে এতিয়া মহবোৰ চব বাহিৰতে ৰাখিছে। মানে ঘৰৰ পৰা বেছি দূৰ নহয়, মানে নদীটো পাৰ হৈ আহিব লাগে আৰু। সৰিয়হ ইয়াতে বান্ধে, ইয়াতে ৰাখে ৰাতিটো। আৰু ধান চান কাটি হ'লে আৰু মহকেইটা গোটেই নিব আৰু ঘৰলৈ। এতিয়া কেইদিনমান থাকিব, খেতি কৰিছে। মই ৰঙলাবাৰী এইফালে পথাৰ ফালে ওলাই আহিছোঁ, মানে চাপৰি ফালে ৰঙলাও খেতি চাবলৈ আহিলোঁ। আৰু কি কি খেতি কৰিছে সেয়া চাই আছোঁ। এই চাওকচোন আপোনালোকে ৰঙলাওটো কেনেকৈ, কি ধুনীয়া, ইমান ডাঙৰ ডাঙৰ ৰঙলাও, দুটা বা তিনিটা পিছ দিলে দেখোন 24 কেজি, 25 কেজি, 30 কেজি হৈ যায়। এনেকৈ ডাঙৰ চাইজৰ মানে ৰঙলাও লাগিলে ক'ব দেই, মই পঠিয়াই দিম। হৈ আছে এতিয়া, কমেণ্ট কৰিব আপোনালোকে, হৈ যাব চাগে সৰিয়হ।